Changsari Bostar Bostar Jobd Hoise Gutkha, Changsari Arkri Niomiya Talashi Jobd Hoise Gutkha Khini, Guwahati Fancy Bazaar Pra Nalbari, Belsoroi Horbrah Korar Pothot, Changsari Arokhiye Jobd Korise Sikhor Jorda. Tata Mezi Garire Nalbarile Horbrah Korar Chesta Korisil 15 Bosta Sikhor Jorda. Jobd Kora Sikhor Jorda Khinir Mullo Pray 3 Lakh Taka. Baksa Zilar Himola Arkri Jalot Dui Gobhait Chur Gobor Khutra Pomkeri Deobare Himola Thana Arokhi Bishoya Bijoy Doimari Netritto Cholo Abhijanor Baksa Zilar Hilbari ei dui chur Nipon Medhi aru Bikas Dasor atok kore Lockdownor somoyot Bonchali oncolot dhabikbhabe 3 barkoi obhijan cholai computer CCTV camera chur korisil dui churor pra arokhi udhar korise 3ta computer setor logote eta CCTV camera সমগ্ৰ বিশ্বতে ট্ৰাকৰ সৃষ্টি কৰিছে কৰোনা মহামাৰীয়ে অসমত অব্যাহত কৰোনাৰ যুঁজ আৰু এই যুঁজত সমভাগী হৈছে সদৌ অসম শহীদ নিৰ্যাতিত পৰিয়াল পৰিষদ অসমক কৰোনা মুক্ত কৰাৰ যুঁজখনক শক্তিশালী কৰাৰ স্বাৰ্থত অসম চৰকাৰ আৰোগ্য নিধিলৈ 11000 টকা প্ৰেৰণ কৰিছে পৰিষদৰ মুখ্য সম্পাদক মানিক চন্দ্ৰ দেৱনাথে কৰোনাৰ বিৰুদ্ধে চৰকাৰে চলাই যোৱা যুঁজখনক এখোজ আগুৱাই নিয়াৰ বাবে প্ৰতিজন অসমবাসী সহায় সহযোগ কৰিবলৈ আহ্বান জনাইছে সদৌ অসম শহীদ নিৰ্যাতিত পৰিয়াল পৰিষদ Lockdown বিধ্বস্ত ৰেচন কাৰ্ড বিহীন পৰিয়ালসমূহ সামান্য সহায়ৰ উদ্দেশ্যে হাওৰাঘাট পৌৰসভাই হাওৰাঘাট নগৰৰ 5টা ৱাৰ্ডৰ খাদ্য সামগ্ৰী বিতৰণ কৰে। কাৰ্বিছাত শাখিত পৰিষদৰ স্বাস্থ্য বিভাগৰ কাৰ্যবাহী সদস্য খনসিং ৰংপে নিজে এই কাৰ্যসূচীত অংশ লৈ হিতাধিকাৰীসকলৰ মাজত সাহায্য সামগ্ৰী বিতৰণ কৰে। লগতে স্বাস্থ্য বিভাগে নিৰ্দিষ্ট কৰি দিয়া স্বাস্থ্য বিধি তথা কৰোনাৰ সজাগতামূলক নিয়মাৱলীসমূহ পালন কৰাৰ বাবে উপস্থিত সকলোকে আহ্বান জনায়। গুৰুজনৰ জন্মস্থান বটদ্ৰৱা দৰিদ্ৰ লোকৰ কাষত থিয় হ'ল আজমল ফাউণ্ডেশ্যন বিতৰণ কৰিলে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী লকডাউনৰ পিছৰে পৰা আজমল ফাউণ্ডেশ্যনে অবিৰতভাৱে অসমৰ ভিন্ন প্ৰান্তত বিতৰণ কৰিছে খাদ্য সামগ্ৰী দেওবাৰে গুৰুজনৰ জন্মস্থান বটদ্ৰৱাৰ 3খনকৈ গাঁৱৰ 250টা দৰিদ্ৰ পৰিয়ালৰ মাজত বিতৰণ কৰে খাদ্যৰ টোপোলা জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আজমল ফাউণ্ডেশ্যন নামৰ সংস্থাটোৱে অসমৰ ভিন্ন প্ৰান্তত উপস্থিত হৈ খাদ্য সামগ্ৰী বিতৰণ কৰিছে বিপদৰ সময়ত জাতিৰ কাষত থিয় হৈ দেখুৱা মহানুভৱতা সকলোৱে ভূয়সী প্ৰশংসা কৰিছে বিশ্বব্যাপী ট্ৰাকৰ সৃষ্টি কৰা কৰোনা মহামাৰী দূৰ কৰাৰ উদ্দেশ্যে হুজাইত অনুষ্ঠিত কৰা হয় কৰোনা পূজা বিহুতৰি ৰাজহুৱা খেলপথাৰ বিহাৰী সম্প্ৰদায়ৰ মহিলাসকলে ধৰ্মীয় ৰীতি নীতিৰে কৰোনা মহামাৰী দূৰ কৰাৰ লক্ষ্যৰে ধূপ দীপ নৈবেদ্য প্ৰসাদ আগবঢ়াই পূজা অৰ্চনা কৰে 9টা লাডু 9পা ফুল আৰু ধূপেৰে এই পূজা আগবঢ়োৱা হয় আগৈছো পৰৱৰ্তী খবৰলৈ বলিউডৰ সংগীত শিল্পী ওয়াজিদ খানৰ দেহাৱসান 42 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰিছে শিল্পীগৰাকীয়ে দীৰ্ঘদিনে বিকৰোগত আক্ৰান্ত হৈ আছিল ওয়াজিদ খান বলিউডৰ বহুকেইখন জনপ্ৰিয় ছবিৰ সংগীত পৰিচালনা কৰিছিল ওয়াজিদ খানে ওয়ান্টেড ডাবল একটা টাইগাৰত কাম কৰিছিল ওয়াজিদ খানে 1998 চনত प्यार किया तो डरना किया ছবিৰে বলিউডত আত্মপ্ৰকাশ কৰিছিল গৰ্ব তেৰে নাম तुमको ना भूल पाएंगे ছবিত তেওঁ কাম কৰিছিল মেৰি হৈ জবানী ফেবিকল সে আদি দৰে কেইবাটাও জনপ্ৰিয় গীত তেওঁ পৰিবেশন কৰিছিল সংগীত শিল্পী ওয়াজিদ খানৰ দেহাৱসানত চলচ্চিত্ৰ জগতত পৰিছে এতিয়া গভীৰ শোকৰ ছাঁ হয়ঘাট দলঙত দুৰ্ঘটনাত পতিত হৈছে বাহন আমিনগাঁও উৰণীয়া সেতু চাৰিআলি যানজটৰ সৃষ্টি হৈছে লকডাউন আৰু পাই আৰম্ভণিৰ দিনটো ট্ৰান্সপথলৈ ওলাই আহিছে যেহেতু জনতা পূৰ্বতকৈ অধিক বাহন ওলাই অহাৰ ফলত সৃষ্টি হৈছে যানজট আমিনগাঁও উৰণীয়া সেতুৰ ওচৰত এই যানজট আমি জনাইছো হয়ঘাট দলঙত দুৰ্ঘটনাত পতিত হয় এখন বাহন তাৰ পাছতে আমিনগাঁও উৰণীয়া সেতু চাৰিআলি যানজটৰ সৃষ্টি হৈছে আৰু যেহেতু লকডাউন 5 আৰম্ভ হোৱাৰ পিছত পূৰ্বতকৈ অধিক লোক ওলাই আহিছে ৰাজপথলৈ পূৰ্বতকৈ অধিক বাহন ওলাই অহাৰ ফলতে যানজটৰ সৃষ্টি হৈছে ৰাজপথত ডুমডুমা আৰক্ষী থানাৰ এজন গৃহৰক্ষী